চিরন্তর সত্য। যিসকল ছোৱালীয়ে চুটি কাপোৰ পিন্ধে তেখেতসকললৈ এজন দেউতাৰ বিশেষ অনুৰোধ। দেউতাকে জীয়েকৰ জন্মদিনত আইফোন এটা উপহাৰ দিলে, জীয়েক বহুত আনন্দিত হ'ল। দ্বিতীয় দিনা দেউতাকে ক'লে, বেটি তুমি আইফোন পোৱাৰ পিছত প্ৰথমে কি কি কৰিলা? জীয়েক, প্ৰথমে স্ক্ৰীন গাৰ্ড লগালোঁ, তাৰপিছত ফোনৰ কভাৰ অৰ্ডাৰ কৰিলোঁ দেউতা। দেউতাক, তোমাক তেনে কৰিবলৈ কোনোবাই বাধ্য কৰাইছিল নেকি? জীয়েক, নহয় দেউতা, মই নিজেই লগাইছোঁ। দেউতাক, যদি তুমি সেইবোৰ লগোৱা আইফোন কোম্পানীক অপমান কৰা নহ'বনে? জীয়েক, নহয় দেউতা, কোম্পানীৰ ফালৰ পৰাও লগাবলৈ কয়। দেউতাক, অহ, তেন্তে আইফোন দেখিবলৈ শুৱনি নহয় বাবে কভাৰ লগাবলৈ কয় নেকি? জীয়েক, নহয় দেউতা, আইফোন দেখিবলৈ বহুত ধুনীয়া হয়। দেউতাক, যদি কভাৰ লগাই দিয়া আইফোন দেখিবলৈ অশুৱনি নহ'বনে? জীয়েক, নহয় দেউতা, কভাৰ লগোৱাৰ পিছত আইফোন দেখিবলৈ আৰু ধুনীয়া হয়। দেউতাকে মৰমীয়াল দৃষ্টিৰে জীয়েকৰ ফালে চাই ক'লে, আইফোনতকৈ বেছি মূল্যৱান আৰু সুন্দৰ হয় তোমাৰ দেহাদি, আৰু আমাৰ ইজ্জত হয় তুমি যদি তোমাৰ দেহাটি অংগসমূহ কাপোৰেৰে ঢাকি ৰাখা, তেন্তে তুমি দেখিবলৈ আৰু শুৱনি ধুনীয়া হ'বা। দেউতাকৰ প্ৰশ্নৰ উত্তৰ নাছিল জীয়েকৰ মুখত, কেৱল স্নেহভৰা দুচকুৰে দুটপালকৈ চকুলো নিগৰি আহিল তাইৰ। সন্মানীয় বাইদেউ বন্তিসকল, আপোনালোকক অনুৰোধ জনাওঁ, আমাৰ জাতীয় সংস্কৃতি ৰক্ষা কৰি পোচাক পৰিধান কৰিব, তেতিয়া আপোনাৰ সৌন্দৰ্য আৰু দুগুণ বৃদ্ধি পাব। সকলোৱে এই কাহিনী এটা শ্বেয়াৰ কৰি দিব।